নহয় চাৰ্ট মিটাৰৰ যিসকলে কৈছে যে বিল বাঢ়িছে তেওঁলোকৰ ঘৰত মই এটা মেনুৱেল মিটাৰো লগাই দিম খালী মোক ক'লেই হ'ল যে মোৰ সন্দেহ আছে স্মাৰ্ট মিটাৰৰ ওপৰত তেতিয়া আমি কি কৰিম এটা ঘৰত এটা স্মাৰ্ট মিটাৰ লগাই দিম এটা মেনুৱেল মিটাৰ লগাই দিম একমাহ যেতিয়া পাৰ হ'ব তেতিয়া স্মাৰ্ট মিটাৰৰ ৰিডিং মেনুৱেল মিটাৰৰ ৰিডিং আপোনালোকে চাই লওক আপোনালোকে যদি গোটেই সাংবাদিকসকল ৰেডি হয় আপোনালোকৰ ঘৰত মই এটা স্মাৰ্ট মিটাৰ মেনুৱেল মিটাৰ লগাই দিওঁ প্ৰত্যেকখন বাতৰি কাকতৰ এজন এজন সাংবাদিক কোনে কোনে হাত দাঙে দাঙি দিয়ক যে আপোনালোকৰ ঘৰত এটা স্মাৰ্ট মিটাৰ লগাই দিম লগত এটা পুৰণা মেনুৱেল মিটাৰ লগাই দিম ৰিডিঙত যদি এক পইণ্টৰো গণ্ডগোল হয় আমি স্মাৰ্ট মিটাৰ অসমত উদ্ধ্ৰ কৰি দিওঁ তাতকৈ মই কি ক'ম কওঁ সাধাৰণ কথাটো হ'ল মানুহে কম্পেয়াৰ তেইছ চনৰ লগত কৰা নাই যে তেইছ চনৰ গৰমৰ দিন আৰু চৌব্বিছ চনৰ গৰমৰ দিন মানুহে কম্পেয়াৰ কৰে যোৱা মাহৰ লগত সেইকাৰণে যিমানকেইটা এইকেইদিন এ পি ডি চি এলে হোৱাটছআপত ৰিপ্লাই দি আছে ছ'চিয়েল মিডিয়াত আপোনালোকে ৰিপ্লাইটো চাব এ পি ডি চি এলে লিখি দিছে যে তেইছ চনৰ আগষ্ট মাহতো জুলাই মাহত আপোনাৰ ইমানেই বিল আছিলে তেতিয়া মানুহকেইজনে উত্তৰ দিছে যে য়েছ উই এগ্ৰী সেইকাৰণে যাৰ যাৰ সন্দেহ আছে মই কাকো মই নকওঁ যে মই ভাল স্মাৰ্ট মিটাৰ ভাল কিন্তু পৰীক্ষা কৰাত কি আপত্তি আছে ঘৰত এটা স্মাৰ্ট মিটাৰ লগাই লওক এটা মেনুৱেল মিটাৰ লগাই লওক দুইটা মিটাৰৰ ৰিডিং এক তাৰিখে লগালে অহা এক তাৰিখে ওলাই যাব তেতিয়া গম পাব কিন্তু স্মাৰ্ট মিটাৰ থকাৰ কাৰণে মানুহৰ বিলটো কমিব পাৰে দৰকাৰ নহ'লে লাইটটো বন্ধ কৰে কাৰণ মিটাৰত দেখি থাকে মেনুৱেল মিটাৰ নাকিলে লাইটটো বন্ধ নকৰে সেইকাৰণে অসমত ইলেক্ট্ৰিচিটি কনজামচনটো স্মাৰ্ট মিটাৰ হোৱাৰ পিছত কমিছে সেইকাৰণে আপোনালোকে ইয়াত একো এইটো ইছ্যু কৰিব নালাগে ধুনীয়াকৈ আপোনালোকৰ ঘৰত এ চি বিৰ খৰচত প্ৰত্যেকজন বাতৰি কাকত আৰু প্ৰত্যেকটো টিভি চেনেলৰ এজন এজন সাংবাদিকৰ ঘৰত লগত এটা স্মাৰ্ট মিটাৰ লগত এটা মেনুৱেল মিটাৰ আমি লগাই দিম যদি ৰিডিঙত গণ্ডগোল হয় আপোনালোকে ক'ব নহয় মই এইবিলাক কথালৈ আমি তামাচা ফূৰ্তিলৈকে যাব নালাগে তেতিয়া বস্তুটো লুজ হৈ যায় আমি লুজ কৰিব নালাগে এইটো এটা চিৰিয়াছ বিষয় স্মাৰ্ট মিটাৰটো এটা চিৰিয়াছ বিষয় কাৰণ আপোনালোকেও নিউজ কৰে স্মাৰ্ট মিটাৰ বেয়া বুলি সেইকাৰণে মই আপোনালোকে যাতে ভাল কৰি নিউজ কৰিব পাৰে তাৰ কাৰণে আপোনালোককে মই এটা প্ৰস্তাৱ দিছোঁ যে স্মাৰ্ট মিটাৰটো একেলগে লগাই লওক মেনুৱেল মিটাৰটো একেলগে লগাই লওক ৰিডিংটো আপোনালোকে লৈ ল'ব তেতিয়া নিউজ কৰিব ভাল হ'ব পাব হয় নহয় কাৰণ স্মাৰ্ট মিটাৰত যদি বিল বেছি হয় এ চি বিটো ইনকামটো বাঢ়িব লাগিব আৰু এ চি বি ৰ ইনকামটো আমিতো লুকাব নোৱাৰোঁ কিন্তু এ চি বিৰ ইনকামটোতো বঢ়া নাই স্মাৰ্ট মিটাৰে যদি বিল বেছি দিয়ে বিলৰ টকাটো ক'ত যাব ৰাজকোষত আহিব লাগিব কালি বিধানসভাত প্ৰশ্ন কৰিলেই হ'ল যে ৰাজকোষত টকা বেছি আহিছে নেকি ইয়াতোতো জানাৰ বহুত উপায় আছে আৰু লগতে মই কৈছোঁ কি যে আমাৰ জুন জুলাই আগষ্ট ছেপ্টেম্বৰ মানুহৰ ঘৰত ইলেক্ট্ৰিচিটিৰ বিল বেছি আহে এই ইছুটো আকৌ অক্টোবৰৰ পৰা নোহোৱা হৈ যাব আৰু এক এপ্ৰিলতটো আমি ইলেক্ট্ৰিচিটিৰ দামো এক টকা কমাই দিম ভাৰতৰ কোনো ৰাজ্যত দাম নকমায় অসমে প্ৰথম কমাব গতিকে তথাপিতো মই স্মাৰ্ট মিটাৰলৈ যুক্তি তৰ্কত নাযাওঁ অহাকালিৰ ভিতৰত আপোনালোকে মোক জনাই দিব মোৰ অফিচৰ পৰা আপোনালোকলৈকে ফোন কৰিব যে যোনজন সাংবাদিকে বিচাৰে যে ঘৰত এটা স্মাৰ্ট মিটাৰ মেনুৱেল মিটাৰ আমি দুটা লগাই দিম আৰু আপোনালোকে পৰীক্ষা কৰি ল'ব যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন জিৰ' নম্বৰত